বাংলাদেশৰ পৰিস্থিতিক লৈ এতিয়া উদ্বিগ্ন অসম আৰু উত্তৰ পূব। বাংলাদেশত হিন্দুৰ ওপৰত হোৱা অত্যাচাৰক লৈ সামাজিক মাধ্যমত দুখ প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বাংলাদেশৰ পৰা যাতে কোনো অসমলৈ নতুনকৈ নাহে তাৰ বাবে অসম পুলিচ আৰু বৰ্ডাৰ ছিকিউৰিটি ফৰ্চে নিৰন্তৰ পহৰা দি আছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়েও বাৰে বাৰে কৈছে যে তাৰ পৰা কোনো লোকক ইয়াত সোমাবলৈ দিয়া নহ'ব, কিন্তু এতিয়া উদ্বিগ্নতা প্ৰকাশ কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতিয়েও, তাৰ লগতে নৰ্থ ইষ্ট ষ্টুডেণ্ট অৰ্গেনাইজেশ্যনেও তাক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে। বাংলাদেশৰ অগ্নিগৰ্ভা পৰিস্থিতি সন্দৰ্ভত উদ্বিগ্নতা প্ৰকাশ কৰি মুখ্যমন্ত্ৰীয়ে অসমতো হিন্দুৰ অৱস্থা বিপদাপন্ন হোৱাৰ আশংকা ব্যক্ত কৰিলে। ক'লে এতিয়া অসমতো হিন্দুসকল 12খন জিলাত সংখ্যালঘু হৈ পৰিছে। আনফালে বাংলাদেশত হিন্দুৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে কৰিমগঞ্জত বিশাল প্ৰতিবাদী জোৰ সমদল বাহিৰ কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হস্তক্ষেপৰ দাবী কৰিলে ABBP-য়ে। अभी हमारा एकमात्र विश्वास है तो नरेंद्र मोदी जी का जो सरकार है, हमारा भारतवर्ष का शक्तिशाली जो सरकार है, हमारा उसी पे विश्वास है। गवर्नमेंट से ये निवेदन करने आए हैं कि आप लोग इमीडिएटली आप लोग इस बैनर में इंटरवेंशन करिए और जो बांग्लादेश में हमारे जो हिंदू भाई और बहन है उनको बचाइए आप लोग। আনহাতে মুখ্যমন্ত্ৰীৰ দাবী বৰ্তমান ভাৰত বাংলাদেশ সীমান্ত সুৰক্ষিত আছে আৰু ভৱিষ্যতেও থাকিব। সীমান্ত পাৰ কৰি কাকো আহিবলৈ দিয়া নহ'ব। কিন্তু ভাৰত বাংলাদেশ উত্তৰ পূব সীমান্তক লৈ উদ্বিগ্নতা প্ৰকাশ কৰিছে সদৌ অসম ছাত্ৰ সন্থা আৰু নৰ্থ ইষ্ট ষ্টুডেণ্টছ অৰ্গেনাইজেশ্যন নেছৱে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 1941 চনৰ অসমৰ কথাক লৈ চিন্তিত হোৱাৰ প্ৰয়োজন নাই, 2024ৰ অসমক লৈ চিন্তিত হওক আৰু সীমান্ত সুৰক্ষা কৰক বুলি মন্তব্য কৰিলে সদৌ অসম ছাত্ৰ সন্থাৰ সভাপতি উৎপল শৰ্মাই। উন্মুক্ত নদী অঞ্চলৰে এদি মানুহৰ দৈনন্দিন আহ যাহ চলি থাকে। এতিয়া তেওঁ কৈছে যে বাংলাদেশৰ পৰিস্থিতিটোক লৈ তেওঁলোক উদ্বিগ্ন হৈ আছে আৰু তেওঁ 2041 চনৰ অসমখনৰ কথা ভাবি তেওঁ চিন্তিত হৈছে। 2024 চনৰ অসমখনৰ কথা ভাবি তেওঁ চিন্তিত হোৱা উচিত। ইতিমধ্যে অবৈধ বিদেশীৰ ব্যাপক প্ৰব্ৰজনৰ ফলত অসমৰ জনগাঁথনিৰ সলনি হৈ গৈছে। ইতিমধ্যে অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনত অবৈধ বিদেশীয়ে প্ৰতিপত্তি স্থাপন কৰিবলৈ সক্ষম হৈছে। অবৈধ বিদেশীৰ নাম ভোটাৰ তালিকাত সন্নিৱিষ্ট হৈছে। এইবোৰ কথা কেৱল ছাত্ৰ সন্থাই কৈ থকা নাই, এইবোৰ কথা মহামান্য আদালতে কৈ আছে। তাৰপিছতো তেওঁলোক যদি এতিয়ালৈকে সচেতন হোৱা নাই, 41 চনৰ অসমৰ কথা ভাবি তেওঁ চিন্তিত হ'ব নালাগে। গুৱাহাটীৰ পৰা প্ৰীতি প্ৰিয়দৰ্শিনীৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।